মোক ক্ষমা কৰিবা তোমালোকে মই আঁতৰি আহিছোঁ তোমালোকৰ পৰা বহু দূৰ আঁতৰত নাজানো ইয়াৰ পৰা আকৌ তোমালোকৰ ওচৰলৈ যাব পাৰিম নে নাই আকৌ আপোন মানুহবোৰৰ মুখখন এবাৰলৈ চাব পাৰিম নে নাই একোৱেই নাজানো কেৱল আশা কৰিছোঁ তোমালোক কুশলে থকা মোৰ অৱৰ্তমানত তোমালোকে কিমান কষ্টৰে আছা মই ভালকৈ উপলব্ধি কৰিছোঁ আৰক্ষীসকলেও মোক বিচাৰি চলাঠ কৰিছে সকলোৱে অপেক্ষা কৰিছে ক'ৰবাত জানো কিবা এটা ভাল খবৰ আহেই আজি হেনো মোৰ ল'ৰাটোৰ পৰীক্ষাৰ ৰিজাল্ট দিছে কিমান যে সুখৰ সময় কিন্তু নিহতিৰ কি বিধান এইহেন আনন্দৰ সময়ত সুখবোৰ ভগাই ল'বলৈ ময়েই নাই সিহঁতৰ ওচৰত মোৰ দিনোদ্দেশক লৈ বহুতে বহু কথাই ওলাইছে কিছুমানে কয় মই হেনো পলাই আছোঁ টকাৰ লোভত আকৌ আন কিছুমানে কয় মোক হেনো নিজান ঠাইত নি হত্যা কৰিলে কোনোবাই দুই এজনে কয় মোক হেনো অপহৰণ কৰিছে সকলোৰে ভিন্ন মতামত কিন্তু মই আছোঁ ক'ত ওলাবনে মোৰ সন্ধান পুনৰ পামনে আপোন মানুহবোৰক আকৌ এবাৰ ওচৰৰ পৰা সকলো এটা ডাঙৰ প্ৰশ্ন পুথক ধন্যবাদ প্ৰিয় বন্ধু এয়া এখন সম্পূৰ্ণ কাল্পনিক চিঠি কাল্পনিক চিঠিখন শুনি আপোনালোকে আপোনালোকৰ কেনেকুৱা অনুভৱ কৰিছে আপোনালোকৰ মতামতবোৰ মোক জনাবৰ কাৰণে একেবাৰে নাপাহৰিব এই কাল্পনিক চিঠিখন মই লিখিছোঁ লিখি উলিয়াইছোঁ আপোনালোকে সকলোৱে গমেই পায় সুনীল গগৈ যিজন সুনীল গগৈ বৰ্তমান নিৰুদ্দেশ হৈ আছে যিজন সুনীল গগৈক লৈ বৰ্তমান গোটেই সামাজিক মাধ্যম চৰ্চাত আছে সুনীল গগৈ ক'ত আছে ওলাবনে সুনীল গগৈৰ সন্ধান ক'ত আছে সুনীল গগৈ কেনেকৈ আছে কিহৰ বাবে তেওঁ ইমান দিনলৈ নিৰুদ্দেশ হৈ আছে গতিকে আমি আশা কৰিছোঁ খুব সোনকালে তেওঁৰ সন্ধান ওলাক যিটো পৰিয়ালে বৰ্তমান কেনেকুৱা এটা পৰিস্থিতি তেওঁৰ সন্মুখীন হ'ব লগা হৈছে তেওঁৰ পৰিয়ালটোৱে সেই কথা হয়তো আপোনালোকে সকলোৱে উপলব্ধি কৰিছে কাৰণ তেওঁলোকৰ গোটেই পৰিয়ালটো প্ৰতিদিনে থানাত যাব লগা হৈছে আৰক্ষীয়ে তেওঁলোকক জেৰা চলাইছে সুনীল গগৈ পুত্ৰই হওক বা সুনীল গগৈ যিগৰাকী অসুখীয়া মাতৃয়ে হওক তেওঁ থানালৈ যাব লগা হৈ আছে আৰক্ষীয়ে তেওঁলোকক মাতি পঠিয়াইছে আৰক্ষীয়ে তদন্ত কৰিছে গোটেই ঘটনাটো তেওঁলোকে ভালকৈ চাইছে সুনীল গগৈ যাতে ক'ৰবাত সন্ধান ওলাব পাৰে তেওঁলোকে যিমান পাৰে চেষ্টা কৰিছে আৰু সকলোৱে আশা কৰিছে যে সুনীল গগৈ কিবা নহয় কিবা এটা সন্ধান ওলাওক গতিকে তাৰ বাবে সকলোৱে অহৰহ চেষ্টা চলাই আছে কিন্তু তেওঁলোকৰ পৰিয়ালৰ কেনেকুৱা এটা বিপৰ্যয় আহি পৰিছে সেয়া আপোনালোকে নিজেই উপলব্ধি কৰক আৰু দুদিন আগতে গম পালোঁ সুনীল গগৈ যিজন পুত্ৰ তেওঁ খুব সুন্দৰকৈ পৰীক্ষাত পাছ কৰিছে ভাবকচোন এনে এটা সুন্দৰ সময়ত যিখিনি সময়ত ঘৰ সকলোৱে চেলিব্ৰেশ্যন কৰিব লাগিছিল সকলোৱে আনন্দত মতলীয়া হ'ব লাগিছিল সুখৰ সময়খিনি ভাগ বতৰা কৰিব লাগিছিল আপোন মানুহৰ লগত আৰু সেইখিনি সময়তেই সুনীল গগৈ তেওঁলোকৰ মাজৰ পৰা নোহোৱা হৈ আছে এতিয়া আচলতে সুনীল গগৈ ক'ত আছে সঁচাকৈ সুনীল গগৈ এইখন পৃথিৱীত জীয়াই আছেনে তেওঁক কোনে কোনোবাই অপহৰণ কৰি নিছে নে সঁচাকৈ তেওঁ ক'ৰবাত গৈ লুকাই আছে গোটেইবোৰ এটা ডাঙৰ প্ৰশ্নবোধকচিন হৈ পৰিছে সকলোৱে আশা কৰিছে যেন তেওঁ খুব সোনকালে আকৌ আগৰ দৰে আহক তেওঁৰ পৰিয়ালটোৰ মাজলৈ ঘূৰি আহক পৰিয়ালটোৰ লগত থাকক সুখ দুখৰ সময়বোৰ ভাগ বতৰা কৰক পৰিয়ালৰ যি বিপৰ্যয় সময় এই বিপদবোৰ তেওঁলোকৰ জীৱনটোৰ পৰা আঁতৰি সুখময় হৈ পৰক তেওঁলোকৰ জীৱনটো সেয়া সকলোৱে কামনা কৰিছে কিন্তু কিহৰ বাবে যদি সঁচাকৈ সুনীল গগৈয়ে আঁতৰি আছে পৰিয়ালৰ পৰা যদি তেওঁ ক'ৰবাত পলাই আছে কিন্তু কিহৰ বাবে তেওঁ পলাই আছে কাৰণ কি সেইটো এটা ডাঙৰ প্ৰশ্ন বত গতিকে আশা কৰিছোঁ গোটেইবোৰ ঘটনাৰ উৰহী গছৰ ওৰ ছাগে খুব সোনকালে ওলাই পৰিব যিহেত যিহেতু আৰক্ষীসকলে গোটেই ঘটনাটো তদন্ত কৰি আছে তেওঁলোকে খুব ক্ষিপ্ততাৰে গোটেই ঘটনাটো তেওঁলোকে চাইছে গতিকে তেওঁলোকে খুব সোনকালে যাতে সুনীল গগৈক উদ্ধাৰ কৰিব পাৰিব তেওঁ য'তে আছে যেনেকৈ আছে তেওঁক উদ্ধাৰ কৰিব পাৰিব গতিকে তাৰে আশা কৰিছোঁ আৰু বাকী আপোনালোকে গমেই পায় ঘটনাটো কি ধৰ কি ধৰণে কি ৰূপ লৈছে নতুন নতুন প্ৰতিদিনে নতুন নতুন তথ্যবোৰ উদ্ভাৱন হৈ আছে সুনীল গগৈ যিজন ভতিজাক সুনীল গগৈ ভতিজাকে যিবোৰ কথা কৈছে সেইবোৰো আপোনালোকে শুনিছে তাৰ লগত যিজন তেওঁলোকৰ গাঁওবুঢ়া গাঁওবুঢ়াজনে কি কৈছে গাঁওবুঢ়াজনে সেইদিনাখন ৰাতি কি দেখিছিল সেয়াও আপোনালোকে গম পাইছে গোটেইখিনি কথা মই আগতে ভিডিঅ'ত গোটেইখিনি প্ৰস্তুত কৰিছে ভিডিঅ'ত আপোনালোকে দেখাই পাইছে গতিকে আজি মই এই কাল্পনিক চিঠিখন আপোনালোকক শুনাবৰ কাৰণে চেষ্টা কৰিছোঁ আপোনালোকে শুনি কেনেকুৱা পাইছে আপোনালোকৰ মতামতবোৰ জনাবৰ কাৰণে একেবাৰে নাপাহৰিব তেতিয়াহ'লে প্ৰিয় বন্ধু আজিৰ এই ভিডিঅ'টোৰ পৰা মই ইমান এটা বিদায় লওঁ যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক মই পুনৰ এবাৰ কওঁ যে পুনৰ লগ পাম আৰু প্ৰিয় বন্ধু যদি আপোনালোকেও আপোনালোকে লিখা কবিতা কাহিনীসমূহ মই প্ৰচাৰ কৰাটো বিচাৰে তেতিয়াহ'লে আপোনালোকে মোলৈ পঠিয়াব পাৰে কমেণ্ট বক্সত আপুনি আপোনাৰ কবিতা কাহিনীসমূহ পঠিয়াব মই আপোনালোকৰ কবিতাসমূহ যদি আমাৰ এই চেনেলটোৰ যোগে প্ৰচাৰ বাবে উপযোগী হয় তেতিয়াহ'লে নিশ্চয় মই আমাৰেই চেনেলটোৰ যোগে প্ৰচাৰ কৰিবৰ বাবে চেষ্টা কৰিম তেতিয়াহ'লে আজিৰে ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ যোৱাৰ আগত সদায় কোৱাৰ দৰে আপোনালোকক মই পুনৰবাৰ কওঁ যে পুনৰ লগ পাম যদি প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ'সমূহ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব ধন্যবাদ